লাইভ আৰু ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। ৰাজ্যত পুনৰবাৰ বিজেপি মিত্ৰজোঁটে নিৰংকুশ সংখ্যাগৰিষ্ঠতা পোৱাৰ পিছত এতিয়া চৰকাৰ গঠনৰ কুচকাৱাজ আৰম্ভ কৰা হৈছে। নতুন চৰকাৰ গঠনৰ মন্ত্ৰণাৰ গ্ৰীণ ৰুমত পৰিণত হৈছে মন্ত্ৰী হিমন্তৰ বাসভৱন। সোমবাৰে পুৱাৰ পৰা মাজনিশালৈকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহত ভিৰ কৰেহি নৱনিৰ্বাচিত অধিকাংশ বিধায়ক তথা বিজেপি নেতাই। আজি পুৱাও পৰা হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহত ভিৰ কৰিছে একাংশ বিধায়কে। ফলে আজিৰ ভিতৰত অসমলৈ অহাৰ সম্ভাৱনা আছে। কেন্দ্ৰীয় পৰ্যবেক্ষক নৰেন্দ্ৰ সিং টোমৰ নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে আলোচনাত মিলিত হ'ব টোমৰ। আলোচনাৰ পিছতে কেন্দ্ৰীয় সংসদীয় বৰ্ডক জনাব প্ৰস্তাৱ আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰিত্ব সন্দৰ্ভত কেন্দ্ৰীয় সংসদীয় বৰ্ডে ল'ব সিদ্ধান্ত। মোৰ ভালেই লাগিছে ৰাজনৈতিক জীৱনত মানে এটা ডাইৰেক্টলি ৰাইজৰ লগত থাকি পেলাই ৰাইজৰ উন্নয়নৰ হকে কাম কৰিব পাৰে। এইটো ডাইৰেক্ট পলিটিক্সটো এবাৰ ডাইৰেক্ট পলিটিক্স, আগতে ইনডাইৰেক্ট আছিলে। এতিয়া আমাৰ জনগণৰ লগত সদায় থাকিব লাগিব, বাহিৰতো আৰু যোৱাৰ কোনো কথা নাই। বহু চৰ্চা চলি আছে যোৱাকালিৰ পৰা যে মুখ্যমন্ত্ৰী কেন্দ্ৰিক। ডেফিনেটলি এই বিষয়ত মই ভাবোঁ হয়তো আগতে প্ৰক্ৰিয়াবিলাক হৈ যাব, কালি বা পৰকে। এতিয়া ক'ভিড আছে, কিবা আছে, হয় আৰু আমাৰ কিছু পাৰ্টিৰ যিহেতু ছিষ্টেম আছে ওপৰ হাইকমাণ্ডত, গতিকে হাইকমাণ্ডে নিশ্চয় এই দুই এদিনৰ ভিতৰত, কালিৰ ভিতৰতে বা পৰহিৰ ভিতৰতে সেইটো নিশ্চয় এই বিষয়ত মানে নতুন বাৰ্তা এটা অসমবাসী ৰাইজে গম পাব বুলি পেলাই ক'ব পাৰি। নতুন ডেফিনেটলি বাৰ্তা পাব কালি পৰহি। এইটোতো এতিয়া চৰকাৰ লাগে, কাম কৰিব লাগে, চৰকাৰটো আপোনালোকে কৰিব। সেইকাৰণে গভৰ্মেণ্টটো অতি শীঘ্ৰে যিহেতু কম কৰিব গতিকে ইয়াৰ এটা ডিউৰিশ্যন 5 তাৰিখ। মুখ্যমন্ত্ৰী কোন হ'ব এইটো আমাৰ পাৰ্লিয়ামেণ্টৰী বৰ্ডে ডিচিশ্যন ল'ব। আমাৰ চেণ্ট্ৰেল অবজাৰ্ভাৰ আমাৰ ইয়ালৈ আহিব, নৰেন্দ্ৰ সিং টোমৰ ডাঙৰীয়া। তেখেতে আহি আমাৰ বিধায়কসকলৰ লগত বহি পেলাই আলোচনা কৰিব। সেইকাৰণে এইটো সম্পূৰ্ণভাৱে বিজেপি পাৰ্লিয়ামেণ্টৰী বৰ্ডৰ ডিচিশ্যন, ব্যক্তিগত কথা নাহে। দলে যি ক'ব আমি দলৰ সাধাৰণ কাৰ্যকৰ্তা, আমি দলে যি কওঁ আমি দলৰ কথাই আমি মানি, ব্যক্তিগতভাৱে কোনো কথা নাহে। দলৰ ডিচিশ্যন, দলে যদি কয় মুখ্যমন্ত্ৰী তেখেত হ'ব, আমি তেখেতৰ লগত আহিছোঁ। মই কালিও আহিছিলোঁ, আজিলৈ পৰা আহিছিলোঁ। ক'তনো যাম আৰু, এতিয়া বেলেগ যাবলগীয়া জেগাও নাই, হয়নে? কভিডৰ সময় আঠটাত সোমাব লাগে, অকণমান আহিছোঁ, তোমাক দেখা দিব। মুখ্যমন্ত্ৰী কাক বুজি আহিব এইটো দলে কৰিব, দলৰ সিদ্ধান্ত, হয় ন? আমি নতুন বিধায়ক হৈছোঁ, ব্যক্তিগত হিচাপে আমি দল, আমাক দলে এবাৰ বিধায়ক এটা সুযোগ দিছে, দলে যি সিদ্ধান্ত ল'ব আমি সেইটোৱে মানি ল'ম। আমি হিমন্ত দাৰ লগত বা হিমন্ত বিশ্ব শৰ্মাৰ লগত আমাৰ দীৰ্ঘদিনীয়া সম্পৰ্ক, হয় ন? সকলোৱে জানা তোমালোকে, আজি সকলোৱে মিলি আমাৰ এতিয়া চৰকাৰখন ভালকৈ হ'ব লাগে। এখন ভাল চৰকাৰ হ'লে ক'ভিডৰ বিৰুদ্ধে আমি যুদ্ধ কৰিব লাগে, ক'ভিডটো দুমাহ তিনিমাহৰ ভিতৰত শেষ কৰিব লাগে। আপোনাৰ প্ৰথম লক্ষ্য কি হ'ব? প্ৰথম মানে কেনেকুৱা যে আমি চাৰিটা, আমাৰ জিলা পৰিষদ আছে চাৰিটা, আমি তাত আমি চিন্তা চৰ্চা কৰিছোঁ। চাৰিটা প্ৰেক্ষাগৃহ লাগে, ষ্টেডিয়াম দুখন লাগে, ক'ভিডটো আমাৰ মূল উদ্দেশ্য। এতিয়া সেইটো কেনেকৈ নিয়ন্ত্ৰণ কৰিব মন্ত্ৰিত্ব আশা কৰে? এই নাই, মই এইবিলাক নাই, এইবিলাক মানে মই কিবা এম এল এ পাইছোঁ, এইটোৱে মোৰ কাৰণে যথেষ্ট। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ নেতা, আমাৰ চৰকাৰ এগৰাকী শক্তিশালী মন্ত্ৰী, নেতা আহ্বায়ক, তেওঁ ঘৰলৈ আমি দলীয় কাৰ্যকৰ্তা হিচাপে অহা যোৱা কৰোঁ, স্বাভাৱিক কথা। হা, তেখেতলোকৰ সহযোগত আমি বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছোঁ, আৰু তেখেতক মাত আশা দিবৰ কাৰণে আহিছোঁ ইয়ালৈ। মুখ্যমন্ত্ৰীকো সাক্ষাৎ কৰিছে আজি আপুনি? মুখ্যমন্ত্ৰীটো মুখ্যমন্ত্ৰী, তেওঁ আমাৰ চৰকাৰ নেতা, কাক বিচাৰিব মুখ্যমন্ত্ৰী? সেইটো আমাৰ বিষয় নহয়, এইটো দলৰ শীৰ্ষ নেতৃত্বই ঠিক কৰিব। আৰু আগলৈ 3-4 দিনৰ ভিতৰতে স্পষ্ট হ'ব অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব। আজি অসমলৈ আহিব 2-3গৰাকী কেন্দ্ৰীয় পৰ্যবেক্ষক। নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে আলোচনা কৰি কেন্দ্ৰীয় সংসদীয় বৰ্ডক জমা দিব প্ৰতিবেদন। ইয়াৰ পিছতে কেন্দ্ৰীয় সংসদীয় বৰ্ডে জনাব চূড়ান্ত সিদ্ধান্ত। মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ বিজেপি নৱনিৰ্বাচিত বিধায়কক মন্তব্য নকৰিবলৈ আহ্বান জনাইছে বিজেপিৰ সাধাৰণ সম্পাদক ৰাজদীপ ৰয়ে। চৰকাৰ যোৱা 5 বছৰত যেনেকুৱা কাম কৰিছে তাতকৈ আৰু ভাল, আৰু স্পীডত, গোটেই অসমৰ ৰাইজে যেনেকুৱা আমাক আশীৰ্বাদ দিছে, এই আশীৰ্বাদটো আমি মাথাত পাতি লৈছোঁ। যিহেতু মুখ্যমন্ত্ৰীক লৈ এটা চৰ্চাত আছে বিষয়টো, নেচাৰেল থাকিব মুখ্যমন্ত্ৰী লৈ পেলাই চৰ্চাতে। মানুহে ভোট দিছে, মানুহৰ উৎসুকতা থাকিব, মানুহে ৰাজনীতিত যোনে ৰুচি ৰাখে তেখেতে এইটো চিন্তা কৰিব, কাৰণ তেখেতে এইটো এটা দাবী থাকিব পাৰে যে মোৰ বন্ধু, মোৰ চিনাকি, মোৰ এম এল এ, মোৰ সমষ্টিৰ এম এল এ কিবা মন্ত্ৰী হওক, মোৰ অমুক মুখ্যমন্ত্ৰী হওক, এইটো নেচাৰেল এটা প্ৰচেছ থাকিব। কিন্তু ভাৰতীয় জনতা পাৰ্টি এটা ডিচিপ্লিন পাৰ্টি, তাত এটা প্ৰক্ৰিয়া আছে। আমাৰ পাৰ্লিয়ামেণ্টৰী বৰ্ড আছে, হায়েষ্ট ডিচিশ্যন মেকিং বডি, দিল্লীত অহা 2-3 দিনৰ মাজত বহিব, যেতিয়া তেখেতে এই ডিচিশ্যনটো ল'ব কোনে মুখ্যমন্ত্ৰী হ'ব, কেনেধৰণৰ মুখ্যমন্ত্ৰী হ'ব। নাই, আমাৰ মুখ্যমন্ত্ৰীৰ এটা এইটো থাকিব,
পারফর্ম করার মুখ্যমন্ত্রী লাগিব আমার মানুষের রাইজর যে আশা আকাঙ্ক্ষা আছে এই সাকসেসফুলি করব পাৰিব এনেকা এটা আমার। আৰু অসমত অধিক জানিবলৈ পোনপটীয়া সম্প্ৰচাৰৰ গৈছো বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে। বলেন, আপোনাৰ কাষলৈ আহিছো আৰু এতিয়া সভালকুৱা চৰ্চাৰ বিষয় হৈ পৰিছে যে মন্ত্ৰীসভাত এবাৰ কোনে কোনে স্থান লাভ কৰিব আৰু অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব। আজি অসমলৈ যিহেতু কেন্দ্ৰীয় পৰ্যবেক্ষক আহিব নৰেন্দ্ৰ সিং টুমৰ লগতে আৰু দুই তিনিগৰাকী অহাৰ সম্ভাৱনা, গতিকে এই সমগ্ৰ ক্ৰিয়ালোকৰ কাৰ্যসূচী সন্দৰ্ভত আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিছোঁ। চক, এই মুহূর্তকে ডেভেলপমেন্ট বলে কবলে গেলে আসলে আসলে নরেন্দ্র সিং টমর কিছু সময় পিছত আহিব, অর্থাৎ দিনের ভাগতে তেখেতে গুয়াহাটীত উপস্থিত হব আর তারপর নবনির্বাচিত যখন মিত্রজোঁটৰ প্রার্থী আছে তেখেতসকলতে সুকীয়া সুকীয়াক তেখেতে মিলিত হব আর তারপর এক প্রতিবেদন প্রস্তুত করব রাজ্যের পরবর্তী মুখ্যমন্ত্রী তথা মন্ত্রীগোটত কোন কোন থাকিব এই বিষয়টি সমস্তরূপে এক প্রতিবেদন প্রস্তুত করে কেন্দ্রীয় সংসদীয় কমিটিলৈকে তেখেতৰ এই প্রতিবেদন প্রেরণ করব নিশার ভাগলে। অর্থাৎ নিশার ভাগত যদি কেন্দ্রীয় সংসদীয় কমিটির তরফের পর গোটেই আলোচনাখিনি সম্পন্ন হয় হয়তো নিশার ভাগলে একটা সিগনেল পার সম্ভাবনা থাকিব। অবশ্যই সেই সিগনেল হয়তো আজি নিশার ভিতর নহবও পারে আর অহাকালিলেকে হয়তো সেয়া চূড়ান্ত হওয়ার পূর্ণ সম্ভাবনা থাকিব আর তারপরে নিশ্চিত হয়ে পড়ব সমগ্র প্রক্রিয়াটো। কিন্তু নরেন্দ্র সিং তোমরের অসমৰ আগমন তথা অসমত তেখেতে মিত্রজোঁট তথা ভারতীয় জনতা পার্টির প্রার্থীসকল সুকীয়া সুকীয়াক সাক্ষাৎ করা যখন প্রতিবেদন প্রস্তুত করব সেই প্রতিবেদন সংসদীয় কমিটি কিমান রূপে আসলে সন্তুষ্ট হব বা তেখেতের প্রতিবেদনক লৈ কিমান আশ্বস্ত হব এই সকলবোৰ দিক চোৱা হব আজি নিশার ভাগত। যদি নিশার ভাগত সম্পূর্ণরূপে তেখেতের প্রতিবেদনক লৈ সন্তুষ্ট হয় আশ্বস্ত হয় তারপর হয়তো সংসদীয় কমিটি এই গোটেই বিষয়টি সিদ্ধান্ত ইতিমধ্যে আকৌ প্রধানমন্ত্রীর হয়তো খেলিব পারে বা এই গোটেই বিষয়টি ডিসিশনলৈকে আহিব পারে। কিন্তু তার পিছতো কব পারি যদি তেনেকুৱা ধরনের একটা ডিসিশনলৈকে নাহে হয়তো অহাকালিলৈ কেন্দ্রীয় সংসদীয় কমিটি গুৱাহাটীত নিজে উপস্থিত হওয়ার সম্ভাবনাতে থাকিব আর তারপরে গোটেই দিকটি পর্যবেক্ষণ করে তেখেতসকলে ইয়াত সিদ্ধান্ত গ্রহণ করব। কারণ ইতিমধ্যে প্রায় বহুখিনি সময় উকলি গৈছে, বহুখিনি সময় ইতিমধ্যে কেবাখনো কেবালনীয় আলোচনা হয়েছে, হেয়া লাগিলে কেন্দ্রতেই হোক বা হেয়া লাগিলে রাজ্যের এফালে আনফালে যদি চাবলৈ যায় ইতিমধ্যে বৈঠকত মিলিত হয়েছে কেবাটাও ইতিমধ্যে মিত্রজোঁট থকা দলসমূহ সুকীয়া সুকীয়াকৈ তেখেতসকলে আলোচনা হয়েছে। কিন্তু এই মুহূর্তলৈকে কোনো ধরনের আলোচনা এটা সিদ্ধান্তলৈ আহিব পৰা হোৱা নাই। হয়তো নরেন্দ্র সিং তোমরের পিছতেই তেখেতৰ মিলিত হওয়ার পিছতে এই বিষয়টি আলোচনা হব আর ইতিমধ্যে দেখিব পৰা গৈছে ভারতীয় জনতা পার্টির তরফের পর যিসকলে ইতিমধ্যে জনপ্রতিনিধি ইতিমধ্যে নির্বাচিত হয়ে আছে তেখেতসকলে যিধরণের মন্তব্য আগবাই গৈছে এই ক্ষেত্রতো ইতিমধ্যে সংবাদ মাধ্যমত যদি তেনেকুৱা ধরনের মন্তব্য আগবাই নাথাকে তেনেকুৱা ধরনের একটা বাধ্যবাধকতা আরোপ করা হয়েছে। এই সকলবোৰ দিক এই মুহূর্তে চর্চার আছে আর অসমৰ রাইজে বিশেষকৈ এই মুহূর্তে জানিব বিচাৰি আছে যে কোন হব আসলে অসমৰ মুখ্যমন্ত্রী, কোন থাকিব মন্ত্রীগতত, আসলে সততা নিষ্ঠারে কোনে আসলে এই গোটেই কামখিনি আগবাই লৈ যাব পাৰিব, অনাগত পাঁচটা বছর কার হাতত থাকিব, এই সকলবোৰ দিক এই মুহূর্তে আটাইতকৈ চর্চার বিষয় আর অসমৰ রাইজে জানিব বিচাৰিছে। কিন্তু দেখিব পৰা গৈছে যে এই মুহূর্তলৈকে যদি আমি চাও যে কেবাখিনি সময় ইতিমধ্যে উকলি গল, কিন্তু মুকলিমূরিয়াকৈ যেহেতুকে ভারতীয় জনতা পার্টিয়ে অধিক সংখ্যক আসন লাভ করিলে মিত্রজোঁটে সরকার গঠন করার পক্ষত আর তারপিছতো দেখিব পৰা গৈছে মিত্রজোঁটৰ হোক বা ভারতীয় জনতা পার্টির তরফের পর হোক অসমৰ রাইজক সম্বোধন করে এই মুহূর্তলৈকে যে অসমৰ রাইজে তেখেতসকলৰ হাতত পুনৰবাৰ সরকারখন আরোপ করলে সরকারখন গঠন করার সুবিধা অকন করে দিলে আর তারপিছতো কিন্তু ধন্যবাদ সূচক এখন সংবাদ মাধ্যম বা এখন এই মুহূর্তলৈকে সংবাদ মেলও অনুষ্ঠিত করা হওয়া নাই। এই বিষয়টুক লৈ বহুতে কিন্তু আক্ষেপ উজাড়িছে। কারণ দেখিব পৰা গৈছে যোৱাকালিৰ দিনটো আমি দেখিবলৈ পালোঁ যে দলসমূহে মিত্রজোঁট থকা দলসমূহে ইখনৰ পিছত আনখনকৈ তেখেতসকলে বৈঠকতে মিলিত হল, এজনে আনজনক সাক্ষাৎ কৰিবলৈ আৰু আজি জনতাৰ ৰজাই আচলতে জনসাধাৰণ তেওঁলোকক এই দিশপুৰৰ বাবে পুনৰবাৰ নিৰ্বাচন কৰিলে কিন্তু জনতা কোনো ধৰণৰ ধন্যবাদ সূচক এখন সংবাদ মেল তেওঁলোকে দিয়া নাই, তাক লৈ সচেতন মহলে ক্ষোভ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু কেৱল পৃথকে পৃথকে বৈঠকতহে বৰ্তমান মিত্ৰজোঁট মিলিত হোৱা পৰিলক্ষিত হৈছে। বাতৰি মাজলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিজয়ত শুভেচ্ছা মাজুলীৰ সত্ৰ সমাজৰ। সোণোৱালৰ সবল নেতৃত্বত অসমৰ উন্নয়ন আৰু সমন্বয়ৰ ধাৰা অব্যাহত থকাৰ বাবে পুনৰ বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছে বুলি মন্তব্য সত্ৰ সমাজৰ। মুখ্যমন্ত্ৰী সোণোৱালক শুভেচ্ছা জনাই আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ লগতে আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ গোস্বামীয়েও শুভেচ্ছা তেওঁক জ্ঞাপন কৰে। মাননীয় মুখ্যমন্ত্ৰীৰ কাৰ্যকালত মাজুলীয়ে যিখিনি সুবিধা লাভ কৰিছে বা মাজুলীৰ যিখিনি উন্নতি হৈছে সেইটো অনস্বীকাৰ্য, আমি সকলোৱে তাক স্বীকাৰ কৰিবই লাগিব। মাজুলীয়ে তেখেতৰ কাৰ্যকালত জিলাৰ পৰিচয় লাভ কৰিছে, কেৱল পৰিচয় নহয় ইয়াত বিভিন্ন
কাৰ্যালয় প্ৰতিষ্ঠা হৈছে, মাজুলী ৰাইজৰ সুবিধা হৈছে, সকলোৱে এই কথা গম পাইছে। সেয়ে আমি আশা কৰিছোঁ আগন্তুক আৰু পাঁচটা বছৰ যদি আমি তেখেতক পাওঁ, তেখেতৰ যোগেদি আমাৰ মাজুলী আমি বহুত উন্নতি আশা কৰিব পাৰোঁ। পুনৰ সৰ্বানন্দ সোণোৱালকে মুখ্যমন্ত্ৰী আমি প্ৰক্ষেপ কৰিম বুলি আশা ৰাখিছোঁ, কাৰণ তেখেতৰ আধাৰুৱা কাম বহুখিনি আছে। অকল মাজুলী বুলিয়ে নহয়, অসমৰ বিভিন্ন স্থানত তেখেতৰ আধাৰুৱা কাম আছে। আৰু বিগত পাঁচ বছৰত তেখেতে যি নেতৃত্ব বহন কৰি মানে চৰকাৰখন চলাই গৈছে, আচলতে যথেষ্টখিনি কষ্ট কৰি তেখেতে প্ৰথম মানে বিজেপিৰ মুখ্যমন্ত্ৰী হৈ ইমানখিনি কাম যে তেখেতে কৰিছে, তাৰ বাবে তেখেতলৈ ধন্যবাদ জনাইছোঁ। আমাৰ হাবিয়াস যে আমি মুখ্যমন্ত্ৰী হিচাপে পুনৰ সোণোৱালকে পাবলৈ আশা ৰাখিছোঁ। ব্ৰেকিং নিউজ, ৰাজ্যৰ ভয়াৱহৰ ওপৰত এতিয়া কৰোণাৰ সংক্ৰমণ। সোমবাৰৰ দিনটোত অসমত 4,499 গৰাকী কৰোণাত আক্ৰান্ত। কামৰূপ মেট্ৰত কৰোণাত আক্ৰান্ত খবৰ 1,645 গৰাকী। সোমবাৰ অসমত কৰোণাত মৃত্যু হৈছিল 29 গৰাকী। ৰাজ্যত কৰোণা আক্ৰান্তৰ হাৰ 8.02%। ৰাজ্যত কৰোণা আক্ৰান্তৰ আৰোগ্যৰ হাৰ হৈছে 88.91%।